So, hello everyone, and welcome back to Team Enlighten again. We see at a chapter, but at a small topic also. যেটো নাম হৈছে functions. যেটো নাম হৈছে functions. So, আমি চাবলৈ চেষ্টা কৰিম যে ফাংচনটো আচলতে হয় কি, ই ক'ৰ পৰা আহিছে, কেনেকৈ আহিছে, ইয়াৰ বেচিক্সটো কি, ঠিক আছে? So, আজি আমি in general functionsৰ যেটো বেচিক্স হয়, ঠিক আছে? ফাংচনছৰ যেটো বেচিক্স হয়, আমি তাক চাবলৈ চেষ্টা কৰিম. So yes, we'll be reading about functions today. আচলতে functions পঢ়াৰ আগতে আমি পঢ়িব লাগিছিলে relations. But মই assume কৰিছো যে তোমালোকে relation chapterটো বা relationsৰ meaningটো তোমালোকে ভালকে জানা. ঠিক আছে? I am assuming that you people know about relations. যদিও ইয়াৰ ওপৰত আমি পিছত আমি ভিডিঅ' বনাম, but as of now মই কনসিডাৰ কৰিছো যে তোমালোকে relations মানে কি, sets মানে কি, কার্টেসিয়ান প্রোডাক্ট মানে কি, ঠিক আছে, বা রেঞ্জ মানে কি, বা ডোমেইন মানে কি, বা ইমেজ বা প্রি ইমেজ মানে কি, তোমালোকে জানা বুলি মই কনসিডাৰ কৰিছো. আৰু যদিও নাজানা ৰিলেশন মানে কি কোনো চিন্তা নাই, আমি ধুনীয়াকে বুজিবলৈ আমি চেষ্টা কৰিম. ঠিক আছে? মই ফাংচনছত সোমোৱাৰ আগত বা মই ৰিলেশনছৰ সোমোৱাৰ আগত মই জাস্ট এটা সিম্পল এটা বস্তু শিকাই ল'ব বিচাৰিছো. এটা শব্দ আছে ORDERED ordered pair, right? বহুতে নামটো শুনিছা আৰু বহুতে জানা ordered pair বুলি কি হয়. এই ordered pair টো বহুত ইম্পৰ্টেন্ট. ইটস আ ভেরি ইম্পৰ্টেন্ট টার্মিনোলজি ইন ম্যাথমেটিক্স. আমি যেতিয়া সেটস পঢ়ো, ৰাইট, বা ফাংচনস পঢ়ো, এই ordered pair নামৰ যিটো টার্মিনোলজি হয়, এটা বহুত এটা ইম্পৰ্টেন্ট ওয়ার্ড এটা হৈছে. এতিয়া ordered pair মানে কি আমি জানো, এই যে মই এটা লিখিছো পেয়াৰ শব্দটো, পেয়াৰ মানে কি, পেয়াৰ মানে জোড়া, জোড়া মানে কি দুটা, পেয়াৰ মানে কি জোড়া. আমি যে কওঁ এযোৰ জোতা, এযোৰ জোতা মানে কি এযোৰত দুটা থাকে, সেইটো হৈছে পেয়াৰ. পেয়াৰ মানে দুটা বস্তুৰ এটা সম্বন্ধ বা দুটা বস্তুৰ এটা কালেকশ্যন, মানে এটা গুড. সো অৰ্ডাৰ পেয়াৰ মানে হৈছে a pair of two numbers, right, or two variables or any two mathematical expressions. Ordered pair আসলে কি হয়, দুটা নাম্বার বা দুটা এলিমেন্টস, সাধাৰণতে আমি সেট ল্যাঙ্গুৱেজ আমি এলিমেন্টস বুলি কওঁ. সো দুটা এলিমেন্টসৰ এটা সেটৰ বা যিকোনো হ'ব পাৰে, it's not necessary that ordered pair কেৱল নাম্বাৰস হ'ব পাৰে, ordered pairs can have variables too, right? So you can consider যে দুটা এলিমেন্টস সেটৰ বা এটা সংগতিৰ যিবোৰ এটা সংগতিত যি বস্তু থাকে আমি তাক বুলি কওঁ মৌল বুলি কওঁ বা ইংৰাজীত এলিমেন্টস বুলি কওঁ. সো দুটা মৌলৰ এটা সমষ্টি, রাইট, দুটা মৌলৰ এটা সমষ্টি, রাইট, যেতিয়া আমি এই কমা সাইনে কি কৰিম, পৃথক কৰিম বা ডিভাইড কৰিম বা সেগ্রিগেট কৰিম. সেগ্রিগেট কৰা মানে কি সেপাৰেট কৰা, আৰু এই ৰাউন্ড ব্ৰেকেট আমি যেটা আবদ্ধ কৰিম, মানে দুটা মৌলক বা দুটা এলিমেন্টক, এটা সেটৰ দুটা এলিমেন্টসক, রাইট, যেতিয়া আমি কি কৰিম এটা সেট বুলি নহয়, ইট ক্যান বি ফৰ এনি সেট, right? So আমি যেতিয়া দুটা elements which can be number or which can be variables, right? So which can be any mathematical representative elements, right? So এনেকুৱা বস্তুক আমি যেতিয়া এটা কমাৰ জৰিয়তে কি কৰিম, আমি পৃথক কৰিম বা সেগ্রিগেট কৰিম, আৰু এই ৰাউন্ড ব্ৰেকেটৰে আমি কি কৰিম, আবদ্ধ কৰিম বা বাউন্ড কৰিম, right? আমি তাকে কি বুলি কওঁ, এটা অৰ্ডাৰ্ড পেয়াৰ বুলি কওঁ. ফৰ এক্সাম্পল চোৱা, যেনিবা I have two elements A and B. So মই A আৰু B কি কৰিম, কমাৰে কি কৰিম, পৃথক কৰিছো বা সেপাৰেট কৰিছো, আৰু এই ৰাউন্ড ব্ৰেকেট কি কৰিছো, মই বাউন্ড কৰিছো. So এইটোকে আমি কওঁ as an ordered pair, right? So this is what we call as an ordered pair, right? So আমি ইয়াকে আমি কি বুলি কওঁ, আমি ইয়াকে এটা ordered pair বুলি কওঁ, right? This is PAIR, yes, PIR. অর্ডার পেয়ারটা কি হয়, যে দুটা এলিমেন্টস বা দুটা মৌলৰ এটা সমষ্টি, সমষ্টি মানে আসলে আমি মই সেটা কথা কোৱা নাই, সমষ্টি মানে কি মই জাস্ট ক'ব বিচাৰিছো যে দুটা মৌল আছে, আমি দুটা মৌলক কি কৰিছো, এটা কমাৰে সেগ্রিগেট কৰিছো, আৰু ৰাউন্ড ব্ৰেকেটে আমি তাক আবদ্ধ কৰিছো বা বাউন্ড কৰিছো, আৰু তাকে আমি কওঁ অৰ্ডাৰ পেয়াৰ বুলি. এতিয়া চাবা,
মই যেতিয়া এটা অৰ্ডাৰ পেয়াৰ লিখিম ঠিক আছে আসলে অৰ্ডাৰ পেয়াৰৰ কমপ্লিট কনসেপ্টটো আমি কাৰ্টেশিয়ান প্ৰডাক্ট পঢ়িলে বুজি পোৱা যায় বা ৰিলেশন পঢ়িলে বুজি পোৱা যায় এনিৱেজ আমি এতিয়া ইমান ডেপথত নাযাওঁ আমি পিছত চাম কেতিয়াবা as of now just understand that this is an order pair এই অৰ্ডাৰ পেয়াৰটো যদি তোমালোকে চোৱা ইয়াক এক আমি কওঁ প্ৰি ইমেজ বুলি এক মই কওঁ প্ৰি ইমেজ বুলি আৰু এই যে বিগ আমি কওঁ ইমেজ বুলি so this is a very important terminology which is very very essential ঠিক আছে এক আমি কওঁ প্ৰি ইমেজ বুলি PREIMAGE ইমেজ আৰু মই বিগ কওঁ ইমেজ বুলি right so let me grab some questions so yeah okay right so try to understand what I'm trying to say মই প্ৰথমতে কি ক'ব বিচাৰিছো যে মই ৰিলেশনছ আৰু ফাংচন কুমাম কিন্তু তাৰ আগতে is a ordered pair concept right is a ORDERED is a ordered pair concept which is a very important concept and it is essential for us to know about functions so I have dealt with that so an ordered pair is nothing but in an ordered pair you will find two elements right which are separated by this comma and surrounded or bounded by this round bracket and the first element is called as a preimage and the second element is called as an image right the first element is called preimage the second element is called the image actually A is called this A right this A is called the preimage of B and B is called the image of B right A is called the preimage of B money the first element is called the preimage of the second element and the second element is called the image of the first element right so that's a very simple definition or there's a very simple concept related to related to our topic called order pair now coming to the point of functions that what is a function and what is its criteria or so and so right so let us try to analyze the definition let us try to understand what does actually function is right so before going to function right let me consider one example right let me consider one example right consider there are two houses this is one house right consider this is one house and this is another house this is another house right in these two houses obviously if this is a house there will be a family if this is a house there will also be a family so let me consider that in this particular house which is named as A and in this house which is named as B there exists a family right of 5 members that means in A we have got 5 members in B also we have got 5 members so A is a house consisting of consisting of a family which has 5 members B is also a house which is a family of 5 members right let me name the family members as F right then M right and then son S and I can write P and Q right F M S P and Q and B also let me name the members as for example let it be F dash right M dash right then Z dash then R and S right? And then R and S now in this house number A right F means father M means mother S means son, and P and Q can be their uncle aunt or some other family members. Right. So A is a house which has got five members in the family. F means the father, M means mother, S means son, P means maybe uncle aunt, and Q maybe uncle aunt. Right. In B, right, in this particular set or in this particular house called B, we have the father F dash, mother M dash, right? Then daughter, G means the daughter, not son. This family has no son. Z dash means the daughter, okay? And this is R and this is S. These are other family members. Now, I will make a relation between house number A and house number B. What I will do, I will make a relation between house number A house and house number B. And what is the relation? The relation is of marriage. What is the relation? The relation is of marriage. This is house number A and this is house number B. In house number A, right, there is a son or there is a boy. In house number B, there is a daughter or there is a girl. So what I will do, I will
I will marry this son to this girl. This is Judas, right? So this is a son, this is a boy, this is a girl. So these two are related as husband and wife. Why? Because the son is married to the daughter, or the daughter is married to the son. Right? So what I did, try to understand the concept. What I did, what I'm saying that there are two houses. One is house number A and other one is house number B. In these two houses, there are family which has got 5 members. Here also 5 members, here also 5 members. In house number A, right? In house number A, the father is F, mother is M, son is S, and P and Q are the respective relative members. And in house number B, we have the father F dash, mother M dash, the daughter is Z dash, and R and S are the other family members. Here, what I'm doing, I'm just making a relationship between A and B. Between house number A and house number B, I'm trying to make a relation. Okay, between house number A and house number B, what I'm doing, I'm trying to make a relation. And how am I making a relation? By arranging a marriage between the son and the daughter. Between S and G dash, I have made what? I have made a relation. How? By making the son marry the girl G dash. S and G dash are now married. So S is what? The husband. And what is Z? Z is the daughter. Now try to understand. A and B are now related. How related? Related by how? By the marriage, right? So first of all, S is related to Z dash. How is related? S is the husband, right? And Z is the wife. S is the husband of whom? S is the husband of G, right? And how is Z related? Z is the wife of S, right? Now, how is F and F dash related? How is F and F dash related? Obviously, F and F dash is related, right? Because F is the father of S and F dash is the father of G dash. So when their sons are married, obviously F and F dash will be related, right? Right. Similarly, M and M dash will be related. Why? Because M is the mother of S and M dash is the mother of G dash. So obviously M is related to M dash. Am I correct? So see what I did? I just made a relationship between A and B. What I did? I just made a relationship between A and B. How? By marrying the son to the girl, or the girl getting married to the son. So when there is a relation between A and B, right? See, the girl got married to the son, so there forms a relation, right? There forms a relation. So this is only what we call as relation in mathematical terms. Relation means what? That can now consider if A is a set and B is a set, right? And F, M, S, P, Q, F dash, M dash, Z dash, R and S, all these are elements of the set. And if they are connected to one another by some way or the other, it means a relation exists, right? Now see, A and B are related. Why? Because the son married the girl, or the son married the daughter of F dash and M dash. So because they married each other, so now their relationship between A and B. Right? So relation in mathematics is very simple. If I consider A to be a set and B to be a set, right? If I consider A to be a set and B to be a set, and if there exists any relationship between the elements, now in this example, there are relations between the family members, right? F, M, S, F dash, M dash, Z dash. Similarly, if there are any relationship between the elements of two sets, right? This is one set and this is the other set. If there exists any relation between the elements of one set and the other set, then we call what? Then we call that there exists a relationship between set A and set B. That is the only thing of relation, right? That is in very simple terms what we define as relation, right? Now, that was a basic relation, right? Now let us come what is a function. I hope you understood this part. Now let us see what is a function. Yeah, now let us see what is a function. So now I will be talking about mathematical terms. Now I will not talk about any family members. Okay, now I come to mathematical terms. I'm considering two set. This is one set and this is another set, right? Before it was house, now I consider it to be a set. This is set number A and this is set number B. Consider three elements A, B and C. And in B, consider three elements P, Q and R.
Okay, P, Q, and R. So A and B are two sets. In set A, the elements are A, B, and C. In set B, the elements are P, Q, and R. Now just consider that there exists a relationship between A and B, right? There exists a relationship between A and B. That means a relation exists between A and B. So when relation exists between two houses or between two sets, that means what? That means there exists relations between the elements of the set. There exists relation between the elements of the set. Let me consider that A is related to P somehow. A is related to P somehow. B is related to Q somehow. And C is also related to R by somehow. What I said, A is related to P, right? B is related to Q, right? And C is related to R. How they are related, that is not my concern as of now. My concern is whether they are related or not. And I have said that they are related. That means all elements of A. See, ABC means what? ABC means obviously A elements, right? What is ABC? ABC means the elements of A. So in this example, all the elements of A are connected to all the elements of B, right? See what I said, the first condition, all elements, right? See, understand very properly. All elements of A are connected or related, right? All elements of A are related to B, right? All elements of A are related to some of the other elements of B. That's the first thing, right? That is the first thing. So when there is a when they are related, obviously A to B, there is something called relation, right? From A to B, there is something called relation. Now analyze the other thing. Now analyze the other thing. See, A is related to P. Is A is related to P. B is related to Q, and C is related to R. That means all the elements of A are related to all the elements of B, but in a unique manner. So what is that unique manner? Let us see how they're related. Just try to understand. See, I'm showing you. Let me rub this part and now see. Now see. A is related to P. A is related to P, but A is not related to Q, or A is not related to R. A is related to P. Again, B is related to Q and C is related to R. That means every element of A is related to only one element of B. What I'm saying? I'm saying every element of A is related to one and only one element, right, of B. Try to understand. The first thing I say that all elements of A are related to B, right? And second thing I say that every element of A is related to one and only one element of B. And if these two conditions are satisfied, then we call this relation to be a function. So what is function? Function is nothing. Function is a type of relation. মানে function কি হয়? Function to একটা relation হয়, কিন্তু একটা specific relation হয়. Function to একটা relation হয়, কিন্তু একটা specific relation. ইয়াত এর প্ৰত্যেকটো এলিমেন্টে বিৰ লগত সম্বন্ধ কৰিছে আৰু কৰিব লাগিবই. এটা ৰিলেশন যদি ফাংশন হবলগীয়া হয়, প্ৰথম কন্ডিশনটো হ'ব যে এত থকা মানে প্ৰথম সেটটোত থকা প্ৰত্যেকটো এলিমেন্টে এই বি নামৰ সেটটো বা সেকেন্ড সেটটোৰ লগত সম্বন্ধ কৰিবই লাগিব, কম্পালসৰি. এভৰি এলিমেন্ট মাস্ট বি ৰিলেটেড টু বি কিবা নহয় কিবা উপায়েৰে. আৰু সেকেন্ড কন্ডিশনটো হৈছে যে এৰ এটা এলিমেন্টে বিৰ যিকোনো এটাৰ লগতে সম্বন্ধ কৰিব পাৰিব. That means
all, that means every element of A. See, that means every element of A is related to one and only one element, right? So if these two conditions are satisfied, we call it to be a function. Let me give you more examples and try to understand the analogy. See, I give you this is one condition, this is one example, this is another example. Now see, suppose there are elements A, B, C, there are elements E, F, and right. Now see, please try to note it down because this for examples will clear the concept. Consider this is the set A and this is the set B, and A is related to E, right? B is related to F, and B is related to Z. Again, C is related to C. Try to understand what I said. In this case, A is related to E, B is related to F. Again, B is related to Z also. Okay, and again, C is related to Z. Now try to understand what I said. For a function, I mean for a relation to be a function, a relation function, the first condition says that all the elements of A must be related to B. A প্ৰত্যেকটো এলিমেন্টে B ৰ লগত সম্বন্ধ কৰিব লাগিব। আৰু আমি দেখিছো যে A, B আৰু C এ B ৰ লগত কিবা এটা সম্বন্ধ কৰিছে। B ৰ লগত মানে B ৰ কোনোবা এটা এলিমেন্টৰ লগত কিবা এটা সম্বন্ধ কৰিছে। সো ইয়াত প্ৰথম কন্ডিশনটো ফাংশনৰ প্ৰথম কন্ডিশনটো স্যাটিসফাই হৈ আছে। কিন্তু সেকেন্ড কন্ডিশনটোৱে কয় যে A থকা প্ৰত্যেকটো এলিমেন্টে B ৰ যিকোনো এটাৰ লগতে সম্বন্ধ কৰিব পাৰিব। সেকেন্ড কন্ডিশনটোৱে কয় যে A থকা প্ৰত্যেকটো এলিমেন্টে B ৰ যিকোনো এটাৰ লগতহে সম্বন্ধ কৰিব পাৰিব। তাৰ মানে B এ যদি F ৰ লগত সম্বন্ধ কৰে, মানে A B টোৱে যদি F ৰ লগত সম্বন্ধ কৰে, B এ আকৌ G লগত সম্বন্ধ কৰিব নোৱাৰে। বুজি পাইছানে? তাৰ মানে if B is related to F, B cannot relate to Z, right? তাৰ মানে A প্ৰত্যেকটো এলিমেন্টে B ৰ লগত এবাৰহে সম্বন্ধ কৰিব পাৰিব আকৌ যিকোনো এটাৰ লগত। সো যদি B ৰ লগত F ৰ সম্বন্ধ থাকে, B ৰ লগত G সম্বন্ধ থাকিব নোৱাৰে। কিন্তু আমি এই উদাহৰণত কি দেখিছো যে B ৰ লগত F ৰ সম্বন্ধ আছে, লগত B ৰ লগত G ৰ সম্বন্ধ আছে। তাৰ মানে কি? তাৰ মানে এটো ফাংশন নহয়। This is not a function. That means this is not a function. Why? Because in this case, B is related to F as well as B is related to C. So it is not a function. Karon according to function, A eta elemente B ৰ যিকোনো এটা লগতে সম্বন্ধ কৰিব পাৰিব, কিন্তু ইয়াত B এ দুটা সম্বন্ধ কৰি আছে। So it function নহয়, right? This is the first example. Now come to the second example. See, this is one set, right? And this is another, suppose. Let me name it set A and let me name it set B. Again, ইয়াত element কেইটামান আছে? A, B, C. ইয়াত আছে E, F, G. ইয়াত মই কি কৰিছো? ধৰিছো A লগত E ৰ সম্বন্ধ আছে, B ৰ লগত F ৰ সম্বন্ধ আছে, right? এতিয়া মোৰ প্ৰশ্নটো হৈছে যে A ৰ পৰা B লৈ এটা ৰিলেশন হয় নে ফাংশন হয়? এটা ৰিলেশন হয় না ফাংশন? ৰিলেশন কি হ'ব? সম্বন্ধ থাকিলে ৰিলেশন হ'ব। ইয়াত কোনো ধৰাবন্ধ নাই। ৰিলেশন হ'ব কাৰণে কোনো ধৰাবন্ধ নাই। যদি এটা এলিমেন্টৰ সম্বন্ধ আছে, দুটা সেটৰ মাজত যদি এটা এলিমেন্টৰ সম্বন্ধ আছে, মানে দুখন ঘৰৰ মাজত যদি এজন সদস্যৰ সম্বন্ধ থাকে, ৰাইট, তেতিয়া কি ৰিলেশন হৈ যায়। যেনেকে A আৰু এতিয়া A আৰু B ৰ মাজত A আৰু E, B আৰু F ৰ সম্বন্ধ আছে, তো ই এটা ৰিলেশনটো হবে। প্ৰত্যেকটো ফাংশন ৰিলেশন হ'বই, কাৰণ ফাংশনটো এটা ৰিলেশনে আমি পাৰ্ট বুলি কওঁ। এটা প্ৰশ্নত আমি কি চাম যে A লগত B ৰ এটা ৰিলেশন হৈছে না ফাংশন হৈছে। তো মই দেখিছো যে ইয়াত A লগত E সম্বন্ধ হৈছে আৰু B লগত F ৰ সম্বন্ধ হৈছে, কিন্তু C ৰ কোনো সম্বন্ধই নাই। আমি জানো যে এটা ফাংশন হ'বলৈ হলে প্ৰথম সেটটো বা A সেটৰ প্ৰত্যেকটো এলিমেন্টে B লগত কিবা নহয় কিবা এটা সম্বন্ধ কৰিব লাগিব, কিন্তু এটা আমাৰ প্ৰথম কন্ডিশন। কিন্তু ইয়াত প্ৰথম কন্ডিশনটোৱে স্যাটিসফাই কৰা নাই। তাৰ মানে
ইয়াত সিৰ কোনো সম্বন্ধই নাই এটা সম্বন্ধ থাকিব লাগিছিল তেতিয়া আমি সেকেন্ড কন্ডিশনটো চালুহেতেন কিন্তু ইয়াত সিৰ কোনো সম্বন্ধই নাই যদি সিৰ কোনো সম্বন্ধই নাই তাৰ মানে কি তাৰ মানে এ আৰু এ পৰা বি লৈ কোনো ধৰণৰ ফাংশন হোৱা নাই সো নট এ ফাংশন কিন্তু ই কি হয় কিন্তু ই এটা ৰিলেশন হয় কিন্তু ই এটা ৰিলেশন হয় কিন্তু কি ফাংশন নহয় কিন্তু ৰিলেশন হয় কিয় ৰিলেশন হয় কাৰণ ইয়াত এ আৰু বিৰ মাজত কিবা না কিবা সম্বন্ধটো আছে এ লগত ই এটা সম্বন্ধটো আছে বা বি লগত এফৰ এটা সম্বন্ধ আছে এটা সম্বন্ধ থাকলে কি ৰিলেশন হৈ গ'ল ই ৰিলেশন হয় কিন্তু ই ফাংশন নহয় সো ইট ইজ এ ৰিলেশন বাট নট এ ফাংশন কিয় ফাংশন নহয় কাৰণ ইয়াত এ এসি এলিমেন্টৰ কোনো সম্বন্ধ কৰা নাই right so this is not a function right this is the second example now come to the third example consider again two sets set number a and set number b so let me name it as a let me name it as b ইয়াত মই এলিমেন্টছৰ নাম দিও m n o ইয়াত মই নাম দিও p q মই ধৰিছো যে ইয়াত m ৰ লগত n ৰ সম্বন্ধ আছে n ৰ লগত p ৰ সম্বন্ধ আছে আচ্ছা আচ্ছা মই এটা কাম কৰো মই ইয়াত r টো মুহাৰি দিও ঠিক আছে ইয়াত যেনিবা দুটা এলিমেন্ট আছে ইয়াত যেনিবা তিনটা এলিমেন্ট আছে আৰু এপিনে চোৱা এতিয়া o ৰ লগত q ৰ সম্বন্ধ আছে m ৰ লগত p ৰ সম্বন্ধ আছে n ৰ লগত q ৰ সম্বন্ধ আছে আকৌ o ৰ লগত q ৰ সম্বন্ধ আছে এতিয়া আমি চাও এনালাইজ কৰো যে ফাংশন হয় না so let's say m is related to p n is related to q o is also related to q so a2 হৈছে মোৰ a a2 হৈছে মোৰ e প্ৰথম কন্ডিশনটো আছিল যে a ৰ প্ৰত্যেকটো এলিমেন্টে b লগত এটা সম্বন্ধ কৰিব লাগিব প্ৰথম কন্ডিশনটো আছিল যে a ৰ প্ৰত্যেকটো এলিমেন্টে b লগত সম্বন্ধ কৰিব লাগিব তো আমি চাও যে m ৰ সম্বন্ধ আছে n ৰ সম্বন্ধ আছে o ৰ সম্বন্ধ আছে নাই m ৰ সম্বন্ধ আছে n ৰ সম্বন্ধ আছে o ৰ সম্বন্ধ আছে তাৰ মানে a ৰ প্ৰত্যেকটো এলিমেন্টে এটা নহয় এটা সম্বন্ধ কৰি আছে সো প্ৰথম কন্ডিশন স্যাটিসফাইড হৈ গল সো ফাৰ্স্ট কন্ডিশন ইজ স্যাটিসফাইড এতিয়া আমি চাও সেকেন্ড কন্ডিশনে কি কয় যে a ৰ প্ৰত্যেকটো এলিমেন্টে b ৰ যিকোনো এটাৰ লগতহে সম্বন্ধ কৰিব পাৰিব ভালকে শুনা a ৰ প্ৰত্যেকটো এলিমেন্টে b ৰ যিকোনো এটা লগতহে সম্বন্ধ কৰিব পাৰিব এটা চাবা হা মই এক মিনিট পেনৰ কালাৰ চেঞ্জ কৰি লওঁ বিকজ ইটস এ ভেৰি ইম্পৰ্টেন্ট থিং ইউ শুড আন্ডাৰষ্টেণ্ড সো ইয়াত কি হৈছে ইয়াত m ৰ লগত p ৰ সম্বন্ধ আছে নাই আছে ইয়াত m ৰ লগত p ৰ সম্বন্ধ আছে আৰু বেলেগ সম্বন্ধ নাই সো m b লগত এবাৰ ৰিলেশন কৰিছে m এ b ৰ লগত এবাৰ সম্বন্ধ কৰিছে সো ইয়াত m ৰ আৰু p ৰ মাজত এটাই সম্বন্ধ আছে মানে m is related to p only once বা m এ b লগত এবাৰ সম্বন্ধ কৰিছে সো m এ কাক সম্বন্ধ কৰিছে p লগত সো m ৰ সম্বন্ধ এবাৰে আছে n এ কি কৰিছে n এ কেৱল q ৰ লগত সম্বন্ধ কৰিছে মানে কিবাৰ n এ কেৱল q ৰ লগত সম্বন্ধ কৰিছে n ৰ সম্বন্ধ কেৱল q ৰ লগতহে আছে বেলেগৰ লগত নাই m ৰ সম্বন্ধ কেৱল p লগত আছে বেলেগৰ লগত নাই আকৌ n ৰ সম্বন্ধ q লগত আছে বেলেগৰ লগত নাই আকৌ যদি মই চাও o ও মাত্ৰ এই o নম্বৰ এলিমেন্টটোও কেৱল এবাৰে সম্বন্ধ কৰিছে কাৰ লগত q লগত এবাৰ সম্বন্ধ কৰিছে তো সেকেন্ড কন্ডিশনটোৱে আমাক যেটো কথা কৈছিলে যে a ৰ প্ৰত্যেকটো এলিমেন্টে এবাৰে সম্বন্ধ কৰিব সো m এ এবাৰ সম্বন্ধ কৰিছে কাৰ লগত p লগত n ৰো এটাই সম্বন্ধ আছে o ৰো এটাই সম্বন্ধ আছে সো ইয়াত আমাৰ সেকেন্ড কন্ডিশনটো কি স্যাটিসফাই হৈ আছে এটা বহুতৰে পাজল লাগে কি পাজল লাগে যে ইয়াত দেখোন q দুবাৰ আহিলে মানে এই প্ৰশ্নটোত দেখোন q এ n ৰ লগতো সম্বন্ধ কৰিছে q এ o ৰ লগতো সম্বন্ধ কৰিছে কৰিব পাৰে b সেটটোৰ এলিমেন্টস খিনিয়ে এবাৰতকৈ বেছি সম্বন্ধ কৰিব পাৰে আৰু আমাৰ ডেফিনিশনটো আমাৰ কন্ডিশন কিতাত মই b ৰ কথা উল্লেখ কৰা নাছিলো মই কৈ আছিলো যে a ৰ কথাই মই কৈ আছিলো মই a ৰ কন্ডিশন খিনিয়ে কৈ আছো b ৰ কোনো কন্ডিশন নাই a ৰ পৰা b ৰ যদি এটা ফাংশন হবলগীয়া হয় আমি সদায় প্ৰথম সেটটো চাম যে প্ৰথম সেটটোৰ প্ৰত্যেকটো এলিমেন্টে সম্বন্ধ কৰিছে নে ইয়াত কৰিছে কাৰণ m ৰ n o তিনটাৰে এটা সম্বন্ধ আছে সেকেন্ড আমি চাম যে এহেতৰ কেৱল এটা সম্বন্ধ আছে নাই আৰু আমি দেখিছো যে m আৰু p ৰ মাজত এটাই সম্বন্ধ n আৰু q ৰ মাজত এটাই সম্বন্ধ o আৰু q ৰ মাজত এটাই সম্বন্ধ আছে সো ই এটা ফাংশন হ'ব
ঠিক তুমি তোমাকে কি ভাবিছা যে ইয়াত দেখোন কিউৰ লগত এনৰ সম্বন্ধ আছে কিউৰ লগত অৰ সম্বন্ধ আছে থাকিব পাৰে কিন্তু মোৰটো বিৰ কনসাৰ্ন নহয় মই নাচাম এই বি এ কাৰ লগত কি সম্বন্ধ কৰিছে মই সদায় চাম এ বি লগত কি সম্বন্ধ কৰিছে ইয়াত কিউ টোৱে অ লগত সম্বন্ধ কৰিছে কিউ এ এনৰ লগত সম্বন্ধ কৰিছে কিউ এ এম লগত সম্বন্ধ কৰিব পাৰে এই কিউ টোৱে এবাৰতকৈ বেছি সম্বন্ধ কৰিব পাৰে মানে বি থকা এলিমেন্টস খিনিয়ে এবাৰতকৈ বেছি সম্বন্ধ কৰিব পাৰে সেইটো কোনো ক্ষতি নকৰে কিন্তু এৰ এলিমেন্টস খিনিয়ে মানে এত থকা এলিমেন্টস খিনিয়ে এবাৰতকৈ বেছি কৰিব নোৱাৰে সেইটো কথাটো সেইটোৱে সো এমৰ লগত পিৰ এটা সম্বন্ধ আছে এনৰ লগত কিউৰ এটা সম্বন্ধ আছে আকৌ অৰ লগত কিউৰ এটা সম্বন্ধ আছে মানে তিনিটাৰ বিৰ লগত সম্বন্ধ আছে তাকো এবাৰহে আছে এবাৰকৈ বেছি নাই এতিয়া কিউৱে এনৰ লগত সম্বন্ধ কৰিছে আৰু কিউৱে অৰ লগত সম্বন্ধ কৰিছে ই কৰিব পাৰে কিন্তু সেইটো মোৰ কনসাৰ্ন নহয় কাৰণ বিৰ কথা মই উল্লেখ কৰা নাই সো বিৰ কোনো কন্ডিশন নাই ঠিক আছে কেৱল এটাই কথা যে এত থকা প্ৰত্যেকটো এলিমেন্টে বিৰ লগত সম্বন্ধ কৰিব আৰু কেৱল এবাৰহে কৰিব সো এমৰ লগত বিৰ এটা সম্বন্ধ মানে এটা এলিমেন্টৰ লগতহে কৰিব সো বিৰ লগত বি যিকোনো হৈ থাকিব পাৰে সো বি টো আমাৰ কনসাৰ্ন নহয় according to definition আমি কেৱল এইটহে কন্ডিশন কিটা চেক কৰিম আমি বিট কন্ডিশন আমি চেক নকৰো ঠিক আছে now coming to the another example let me wrap this part because probably there will be lack of spaces I mean more slide iman bono nasilo so let me come to another example just a second let me wrap all this part and then we'll move ahead with the another example so ami aji eta bostu sarim jeto bostu noko NCERT nai that is the graphical representation of a function ami kitu sai pelai we'll complete the first part of our lecture okay so let's see now see this is one set and this is another set ইয়াত আছে a ইয়াত আছে b ইয়াত আছে c ইয়াত আছে p ইয়াত আছে q ইয়াত আছে r ইয়াত আছে s এটো জেনিবা তোমালোকৰ a এটো জেনিবা তোমালোকৰ b a লগত p ৰ সম্বন্ধ আছে b লগত q ৰ সম্বন্ধ আছে c লগত r ৰ সম্বন্ধ আছে এটা আমি চাম ফাংশন হয় নহয় ডেফিনিশনটো কি কয় প্ৰথম কন্ডিশনটো আছিল যে a ৰ প্ৰত্যেকটো এলিমেন্টে b লগত সম্বন্ধ কৰিব লাগিব কৰিছে নে কৰিছে কাৰণ a ৰ সম্বন্ধ এটা b ৰ সম্বন্ধ কৰিছে c ৰ সম্বন্ধ কৰিছে সো প্ৰথম কন্ডিশনটো স্যাটিসফাই কৰিছে যে প্ৰত্যেকটো এলিমেন্টে এটা হয় এটা সম্বন্ধ কৰিছে সেকেন্ড কন্ডিশনটো কয় যে a থকা প্ৰত্যেকটো এলিমেন্টে b ৰ যিকোনো এটা লগতে সম্বন্ধ কৰিব আৰু তো এটা লগতে সম্বন্ধ কৰিছে ন সো a কেৱল p লগত সম্বন্ধ কৰিছে b এ কেৱল q লগত সম্বন্ধ কৰিছে আৰু c এ কেৱল r লগত সম্বন্ধ কৰিছে সো ই কি হৈ গল ই এটা ফাংশন হৈ গল তোমালোকৰ মনত এটা প্ৰশ্ন আহিব পাৰে যে ইয়াত দেখোন s ৰ একো সম্বন্ধ নহলে তো ই জানো ফাংশন হ'ব কাৰণ মই আগতে কৈছো যে আমি বিট একো কন্ডিশন চেক নকৰো according to condition a কি কৰিব লাগিব প্ৰত্যেকটো এলিমেন্ট সম্বন্ধ কৰিব লাগিব মানে a কোনো এলিমেন্ট বাকি থাকিব নোৱাৰে according to condition a কোনো এলিমেন্ট বাকি থাকিব নোৱাৰে কিন্তু বিট এলিমেন্ট বাকি থাকিব পাৰে did you get my point bit elements বাকি থাকি যাব পাৰে কিছুমান ফাংশন আছে 1 to 1 right many to 1 function on to function into function এই ফাংশন আমি যেটা পঢ়িম তেটা গম পাম সো আমি বিট কিটা আমি কন্ডিশন চেক নকৰো আমি কেৱল 8 কন্ডিশন চেক কৰিম যে 8 দুটা কন্ডিশন স্যাটিসফাই কৰিছে নাই ৰাইট সো বিট আমি কন্ডিশন চেক কৰিব লাগে সো বিট তোমাৰ এলিমেন্টস বাকি থাকি যাব পাৰে বিট কিছুমান এলিমেন্টে সম্বন্ধ নকৰিব পাৰে doesn't matter still কি ফাংশন right so আমি ইমানখিনি পঢ়ি আগত আমি গম পালো যে প্ৰত্যেকটো ৰিলেশন ফাংশন হ'ব নোৱাৰে কিন্তু প্ৰত্যেকটো ফাংশন একোটা ৰিলেশন হয় কিয় হয় কাৰণ ফাংশন এটা ৰিলেশন হয় কেৱল কিছুমান ইউনিক ক্যাৰেক্টাৰিষ্টিক্স লৈ পেলাই ফাংশন এটা ৰিলেশনে হয় কিন্তু কিছুমান বিশেষ কন্ডিশনস দি পেলাই বুজি পাইছা so that's what is the তাৰমানে মই যদি এটা যদি মই ইকুৱেশনৰ ফৰ্মত লিখো যে y equal to f of x sorry মোৰ কথা খাই গল anyways যদি মই এনেকৈ লিখো y equals to f of x ইয়াৰ অৰ্থটো কি যে x ৰ এটা ভ্যালু কাৰণে x ৰ যিকোনো এটা ভ্যালু কাৰণে মই কেৱল y এটা ভ্যালু হে পাম তুমি ধৰা এই যে সেটটো যে মই লিখি আছো a, b আমি সাধাৰণতে a এৰ প্ৰত্যেকটো এলিমেন্টছক আৰু b ৰ প্ৰত্যেকটো এলিমেন্টছক আমি এনেকৈ ৰিপ্ৰেজেন্ট কৰো আমি আসলে কি লিখো জানানে
আমি ইয়াত আসলতে এটো আমি x এ ৰিপ্ৰেজেন্ট কৰো আৰু আমি b টো y ৰে ৰিপ্ৰেজেন্ট কৰো তাৰ মিনিংটো হৈছে যে এত থকা যিবোৰ এলিমেন্টস হয় সাপোজ a b c আৰু p q r আমি কি বুলি কওঁ আমি a b c কাৰ ভ্যালুজ বুলি কওঁ x ৰ ভ্যালুজ বুলি কওঁ তাৰ মানে যদি ফাংচনটো a ৰ পৰা b লে যেনিবা এটা ফাংচন হৈছে ফাংচনটো মই লিখিছো y f of x দি পেলাই আমি এবোৰ পিছত ডিটেইলছত তুমি মই জাস্ট এটা বুজিবলৈ চেষ্টা কৰি আছো যেনিবা ফাংচনটো হৈছে y f of x সো ম্যাথমেটিক্সৰ সম্বন্ধ মানে কি এটা ইকুৱেচনৰ জৰিয়তে সম্বন্ধ থাকিব ন মই যে কৈ আছো সম্বন্ধ আছে কি সম্বন্ধ আছে এটা ইকুৱেচনৰ জৰিয়তে আমি সম্বন্ধ বনাম সো মই ধৰিছো সম্বন্ধটো হৈছে y f of x ৰাইট তো যদি y f of x হয় এই x ৰ মানখিনি আমি ক'ৰ পৰা পাম এই a ৰ পৰা পাম মানে a b c কাৰ মান হৈ যায় x ৰ মান হৈ যায় আৰু y মান মই ক'ৰ পৰা পাম মই b ৰ পৰা পাম সো p q r কাৰ মান হৈ যায় y মান হৈ যায় সো আমি এটা কথা আমি বুজি পাইছো তেতিয়া হলে যে a মানে x ৰ যিকোনো এটা মানৰ বাবে y ৰ কেৱল এটা মানে আমি পাম মানে x যদি a হয় y কেৱল p হ'ব লাগিব বা q হ'ব লাগিব বা r হ'ব লাগিব কিন্তু গোটেই তিনিটা বা যিকোনো দুটা হ'ব নোৱাৰে তাৰ মানে যদি x = a হয় যদি x = a হয় তেতিয়াহলে y কেৱল p হ'ব লাগিব তাৰ মানে মই যদি কম বোলে a লগত p সম্বন্ধ আছে b লগত q সম্বন্ধ আছে আৰু c লগত r সম্বন্ধ আছে তেতিয়াহলে যদি x = a হয় then y কেৱল কি হ'ব লাগিব p হ'ব লাগিব y তেতিয়া q আৰু r হ'ব নোৱাৰে আকৌ যেনিবা x যদি তোমাৰ b হয় তেতিয়াহলে y কি হ'ব লাগিব q হ'ব লাগিব এই ক্ষেত্ৰত ৰাইট y টো তেতিয়া তোমাৰ r হ'ব নোৱাৰে মানে x ৰ এটা ভ্যালু পাবে আমি y যিকোনো এটা আৰু ইউনিক ভ্যালু হে পাম তাৰ মানে x ৰ এটা মানৰ বাবে আমি কেৱল y এটা ভ্যালু হে পাব লাগিব এতিয়া আমি কি বুলি কওঁ এটা ফাংচন হৈছে বুলি কওঁ ভালকে মনত ৰাখা যে x ৰ এটা ভ্যালু কাৰণে এই কোৱেশ্চনটোত x ৰ যি এটা ভ্যালু কাৰণে এটা ইউনিক ভ্যালু কাৰণে y ৰ কেৱল এটা ভ্যালু হে আহিব লাগিব এটা ফিক্স ভ্যালু আহিব নোৱাৰে এতিয়া আমি এই বস্তুটোকে ইন টাৰ্মছ অফ গ্ৰাফত চাম ঠিক আছে গ্ৰাফিকেল ৰিপ্ৰেজেন্টেশনটো আমি কেনেকৈ কৰিব পাৰো ঠিক আছে let's see it actually yeah let's see okay so let me draw one graph don't mind more yet how you say but I guess you will be able to cope up so আপোনালোকে গ্ৰাফ শিকিব লাগিব আৰু গ্ৰাফ বহুত ধৰণৰ হ'ব পাৰে so মই যেনিবা এটা গ্ৰাফ এটা আঁকিছো this is the graph suppose right graph মানে কি মানে এটা কার্ভ লাইন ড্ৰ কৰিছো ঠিক আছে মই এটা কার্ভ লাইন ড্ৰ কৰিছো আৰু মই নাম দিছো মই এই যে গ্ৰাফটো মই ড্ৰ কৰিছো মই ইয়াৰ নাম দিছো y = f right ইয়াৰ মই নাম দিছো y = f এতিয়া মোক কোনোবাই ক'ব লাগে যে এই গ্ৰাফটো বা এই যে মই যে এই গ্ৰাফটো যে আঁকিলো এই যে মই গ্ৰাফটো যে আঁকিলো এই গ্ৰাফটো এটা ফাংচনৰ গ্ৰাফ হয়নে নহয় এই গ্ৰাফটো এটা ফাংচনৰ গ্ৰাফ হয়নে নহয় ফাংচন হ'বলগীয়া হলে কি কৰিব লাগিব x ৰ যিকোনো এটা ভ্যালুৰ বাবে y ৰ কেৱল এটা ভ্যালুৱে থাকিব লাগিব তো মই কি কৰো মই y প্যাৰেলেল কৰি পেলাই মই এডাল স্ট্ৰেইট লাইন ড্ৰ কৰো মানে মই কি কৰিম এই গ্ৰাফটোৰ কাৰণে মই x = a নামৰ এডাল লাইন ড্ৰ কৰিম যেনিবা তোমাৰ এইখিনি যেনিবা তোমাৰ a হয় যেনিবা তোমাৰ এইখিনি a হয় সো x = কেনেকৈ আহিব এনেকৈ আহিব ন this is x = a so মই যদি এনেকা লাইন ডাল ড্ৰ কৰো সো এই লাইন ডাল ইকুৱেশন কি হৈ যাব এই লাইন ডাল ইকুৱেশন হৈ যাব x = sorry just a second let me resume মই কি কৈছো মই কৈছো যে মই এটা গ্ৰাফ ড্ৰ কৰিছো গ্ৰাফডাল হৈছে y = f of x ৰাইট আৰু মই ক'ব লাগে যে y = f of x এটা ফাংচন হয় নে নহয় তো মই তাৰমানে কি কৰিম মই জানো যে x ৰ যিকোনো এটা ভ্যালু কাৰণে y ৰ যিকোনো এটা ভ্যালু হে মই পাব লাগিব x ৰ যিকোনো এটা ভ্যালু কাৰণে y ৰ যিকোনো এটা ভ্যালু হে পাব লাগিব সো মই তাৰমানে কি কৰিম y প্যাৰেলেল কৰি পেলাই এডাল মই স্ট্ৰেইট লাইন ড্ৰ কৰিম সো y axis ৰ যদি তুমি প্যাৰেলেলি এটা স্ট্ৰেইট লাইন ড্ৰ কৰা আমি জানো তাৰ ইকুৱেশন হৈ যায় x = a তাৰ মানে ইয়াত কি x কনস্ট্যান্ট সো x = a নামৰ এটা স্ট্ৰেইট লাইনৰ গ্ৰাফ মই ড্ৰ কৰিছো ঠিক আছে তাৰ মানে a পইণ্ট টু a আৰু এই যে লাইনডাল মই ড্ৰ কৰিছো এই লাইনডালৰ ইকুৱেশন হৈছে x = a তেতিয়া হলে এই যে পইণ্টটো g2 পইণ্টত মই যেটো তুমি ডাঙৰকে গোল কৰিছো যি টু পইণ্টত
a curve dalok x equal to a দুটা পইণ্ট কাটাকাটি কৰিছে সো এটা এটা পইণ্ট আৰু এটা এটা পইণ্ট a curve dalok a line ডালে দুটা পইণ্ট কাটাকাটি কৰিছে এইটো এটা পইণ্ট এইটো এটা পইণ্ট তো আমি চাওঁ যে a পইণ্টৰ কোঅৰ্ডিনেট কি আমি জানো যে x কনস্ট্যান্ট হৈ আছে কারণ এডাল লাইন যেটা y axis প্যারালাল আমি ড্র করো x টো কি হয় কনস্ট্যান্ট থাকে আৰু আমি জানো x টো a হৈ আছে সো মই ধৰিছো ইয়াত a যেনিবা তোমাৰ ইয়াত y মানটো মই ধৰিছো যেনিবা তোমাৰ c কাৰণ এখিনিটো y মানটো বেলেগ হ'ব ন তাত y মানটো যদি মোক কোনবাই বিচাৰিব দিয়ে মই কেনেকৈ বিচাৰিম what is the coordinate of y y is nothing but distance from what distance from the x axis তাৰ মানে a point টো x ৰ পৰা a যে মই পইণ্টটো আঁকিছো a point টো x ৰ পৰা কিমান দূৰত আছে সেইটো হৈছে তোমাৰ কি y ৰ মানটো ৰাইট সো a point টো x ৰ পৰা কিমান দূৰত আছে a খিনিৰ পৰা a খিনিলৈ যিমান দূৰত্ব সেইটো হৈছে তোমাৰ y ভ্যালুটো সো মই ধৰিছো সেইটো হৈছে তোমাৰ c আকৌ a পইণ্টৰ কোঅৰ্ডিনেটটো কি হ'ব ইয়াতো x টো কনস্ট্যান্ট তো a হ'ব মই ধৰিছো y কোঅৰ্ডিনেটটো b তো মই b ধৰিছো তাৰ y কোঅৰ্ডিনেটটো কোনটো হ'ব এখিনিৰ পৰা এখিনিলৈ হৈছে আমাৰ y কোঅৰ্ডিনেট y কোঅৰ্ডিনেট মানে কি x ৰ পৰা কিমান দূৰত আছে সো এটো x axis সো a x axis ৰ পৰা কিমান দূৰত আছে ইমান কোন দূৰত আছে মানে ইমান কোন দূৰত সো ইমান কোন দূৰত মানে কি আৰু a পইণ্টটো কিমান দূৰত আছে এখিনিৰ পৰা এখিনিলৈ দূৰত আছে মই ধৰিছো এখিনিৰ পৰা এখিনিলৈ c তুমি কি পালো আমি পালো যে a, b মানে আমি গ্ৰাফত কি পালো আমি গ্ৰাফত পালো a, b আৰু a, c সো গ্ৰাফ ডালত দুটা পইণ্ট পালো আমি এটা পইণ্ট পাইছো a, b আৰু এটা পইণ্ট পাইছো a, c তাৰ মানে কি যদি x টো a হয় y টো b হৈছে আকৌ যদি x টো a হয় y টো কি হৈছে c হৈছে তাৰ মানে x ৰ এটা ভ্যালু কাৰণে y ৰ আমি দুটা ভ্যালু পাই আছো এটা পালো b এটা পালো c কিন্তু মই কৈছো যে এটা ফাংচন হ'ব লগিয়া হলে x ৰ এটা ভ্যালু কাৰণে তুমি y এটা ভ্যালুতে পাব লাগিব সো ইয়াত x ৰ এটা ভ্যালু কাৰণে তুমি y দুটা ভ্যালু পাই আছা এই গ্ৰাফটো সো ই ফাংচন নহয় this is not a function বুজি পাইছানে কনসেপ্টটো সো আমি কি কৰিব লাগে ধুনিয়াকে এডাল x equal to a এক গ্ৰাফ ড্ৰ কৰিব লাগে সেই লাইন ডালে গ্ৰাফ ডালক যত কাটাকাটি কৰিব আমি তাক চাম যদি লাইন ডালে সেই গ্ৰাফ ডালক এটাতকৈ বেছি বিন্দুত কাটাকাটি কৰিছে তাৰ মানে এই ফাংচন নহয় যে x equal to a নামৰ লাইন ডালে যদি গ্ৰাফ ডালক এটাতকৈ বেছি বিন্দুত কাটাকাটি কৰিছে কি তেতিয়ালে কি নহয় ফাংচন নহয় কিন্তু যদি এটা বিন্দুতে কাটাকাটি কৰে মানে অনলি ওয়ান বিন্দু যিকোনো এটা বিন্দু যদি কাটাকাটি কৰে কি ফাংচন হয় ফৰ এক্সাম্পল যদি মই সৰুকে দেখাই দিও এইখিনিতে সোৱাদ মালকে সৰুকে মই দেখাই দিছো এটা ইকুৱেশ্যন যেনিবা তোমালোকৰ এডাল graph আছে in this way suppose this is your graph right so let me name this graph as y equal to f of x মই ধৰিছো যে এটো হৈছে y equal to f of x so what was the rule but what was the step the step is very simple we will draw a line which is perpendicular which is parallel to y মানে x equal to a so মই এটা লাইন ড্ৰ কৰিছো this is a line right so let me name this line as x equal to a so এই x equal to a এই গ্ৰাফ ডালক যিকোনো এটা পইণ্ট কাটাকাটি কৰিছে তাৰ মানে a পইণ্ট টো যেনিবা কোঅৰ্ডিনেটটো হৈছে a, b তাৰ মানে x ৰ এটা মানৰ বাবে x equal to a কাৰণে আমি y কি পাই আছো b পাই আছো মানে এটাই পাই আছো x ৰ এটা ভ্যালু কাৰণে x equal to a হতে আমি y b এ পাইছো b কে আমি বেলেগ পোৱা নাই ৰাইট তাৰ মানে এই ফাংচন হয় সো দিস ইজ এ ফাংচন কিয় কাৰণ x equal to a গ্ৰাফ ডালক যিকোনো এটা বিন্দুতহে কাটাকাটি কৰিছে সো যদি এটা পইণ্টত কাটাকাটি কৰে সো কি ফাংচন হয় তো এই ক্ষেত্ৰত y equal to f of x কি নহয় ফাংচন নহয় মানে গ্ৰাফ ডাল ফাংচন নহয় আৰু এই ক্ষেত্ৰত y equal to f of x কি হয় এটা ফাংচন হয় right so I hope you people are clear with this concept right and we'll be discussing lots of other numericals or lots of other things in our next classes so as I just functions are basic rule a basic concept যেটো হয় right the functions হয় কি মই তাক বুজালো right from next classes we'll go in some other direction right so thank you and keep studying and if there's any issue join our WhatsApp group and from there we'll be getting all the PDFs and all thank you